हेलो व्यूअर्स आपनालोकक मोर चैनल तुलो स्वागतम जनाइसो आजि आपनालोकर माजले लय आइसु एटा बहुत टेस्टी रेसिपी हेतु होइसे भकुआ मासर कालिया आहक सुन आमी बनाबले आरंभ करू यात मय व्यवहार करिसु 8 पीस भकुआ मास ভাল দৰে ধুই লৈছো আৰু ব্যৱহাৰ কৰিছো এবাটি কাজু আধা ঘণ্টা আগত তিয়াই ৰাখিছিলো আৰু এটা ইয়াৰ পৰা পেষ্ট বনাই লম আদা নহৰু লৈছো ইয়াৰো মই এটা ভালদৰে পেষ্ট বনাই লম লগতে লৈছো গোটা জিৰা জিৰাখিনিও এটা ভালদৰে পেষ্ট বনাই লম ছটা পিয়াজ ভালদৰে গুছাই লৈছো ইয়াৰে তিনিটা পেষ্ট বনাম আৰু তিনিটা সৰু সৰুকৈ কাটি লম আৰু ব্যৱহাৰ কৰিম দুটা মিডিয়াম সাইজৰ বিলাহী ইয়াক মই ডাঙৰ ডাঙৰকৈ কাটি লম মছলাত ব্যৱহাৰ কৰিম জিৰা মছলা চিকেন মছলা গৰম মছলা আৰু ৰেড চিলি লগতে লৈছো দুটা তেজপাত দুটা ইলাইচি ডালচেনি শুকান জলকীয়া জালুক আৰু লং এক চামুচ মই ঘি ব্যৱহাৰ কৰিম আৰু এবাটি ক্ৰীম লৈছো মিঠাতেল লৈছো আৰু কিসমিস লৈছো মই কোৱাৰ ধৰণে আটাইখিনি সামগ্ৰী যুগুতাই লৈছো এতিয়া এখন গৰম কেৰাহীত মিঠাতেলখিনি এড কৰিছো আৰু ভালদৰে গৰম হ'বলৈ দিছো গৰম তেলখিনিত সৰু সৰুকৈ কাটি থোৱা পিঁয়াজখিনি ৰঙচুৱাকৈ ফ্ৰাই কৰি লওঁ ৰঙচুৱাকৈ ফ্ৰাই হোৱা পিঁয়াজখিনি এনেদৰে তেলখিনি ড্ৰেইন আউট কৰি লওঁ আৰু এটা বাটিত ভালদৰে থৈ দিওঁ ভালদৰে ধুই থোৱা মাছখিনিত হালধি আৰু নিমখ আগতীয়াকৈ সানি থৈছিলোঁ আৰু এতিয়া গৰম তেলখিনিত ভালদৰে ফ্ৰাই কৰি লওঁ মাছখিনি ৰঙচুৱাকৈ ফ্ৰাই কৰি ললোঁ আৰু ইয়াক নমাই থৈ দিম মাছ ভাজি ৰোৱা তেলখিনিত থৈ দিয়া তেজপাত দুটা দি দিছোঁ লগতে ইলাচি দুটা শুকান জলকীয়া দুটা ডালচেনিখিনি জালুক আৰু লং এড কৰি দিছোঁ আৰু আটাইখিনি ভালদৰে লৰাই দিম এই সময়খিনিত গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব লাগিব এতিয়া ইয়াত পিঁয়াজৰ পেষ্টখিনি দি দিম আৰু ভালদৰে ইয়াৰ কেঁচা গুণটো যোৱালৈকে ফ্ৰাই কৰি লওঁ অলপ সময় পিঁয়াজখিনি ফ্ৰাই হোৱাৰ পিছত ইয়াতে আদা আৰু নহৰুৰ পেষ্টখিনি দি দিম আৰু আটাইখিনি আকৌ ভালদৰে ফ্ৰাই হ'বলৈ দিম পিঁয়াজ আদা নহৰুৰ পেষ্টখিনিৰ পৰা তেল এৰিবলৈ আৰম্ভ কৰিছে আৰু এইখিনি সময়ত থৈ দিয়া মছলাখিনি এটা এটাকৈ দি যাম এই সময়খিনিত মই গৰম মছলাটো নিদিওঁ গৰম মছলাটো মই একেবাৰে শেষত ব্যৱহাৰ কৰিম আৰু আটাইখিনি ভালদৰে লৰাই দিম যাতে তলিত লাগি নধৰে আৰু আমাৰ পৰিমাণ অনুসৰি হালধি পাউডাৰ দি দিম
এতিয়া ইয়াত কাটি থোৱা বিলাহীখিনি দি দিম আৰু ভালদৰে আটাইখিনি লৰাই দিম। বিলাহীখিনি ভালদৰে গলি যোৱাৰ পিছত কাজুৰ পেষ্টটো দি দিম আৰু ভালদৰে লৰাই দিম। এতিয়া ইয়াত থৈ দিয়া ক্ৰিমখিনি এড কৰি দিম আৰু ভালদৰে আটাইখিনি আকৌ লৰাই দিম। ই এটা খুব টেষ্টি ৰেচিপি, আপোনালোকেও ঘৰত বনাই খাব। এতিয়া ইয়াত আমাৰ সোৱাদ অনুসৰি নিমখ দি দিম। আপোনালোকে যদি মাছৰ কালিয়াটো মিঠাকৈ খাই ভাল পায় তেতিয়াহ'লে আপোনালোকে আধা চামুচমান চেনিও দি দিব পাৰে। মোৰ মিঠাটো ইমান ভাল নালাগে, সেইকাৰণে মই চেনি ইয়াতে দিয়া নাই। আটাইখিনি ইনগ্ৰিডিয়েণ্ট প্ৰায় 2 মিনিটমান সময় ভালদৰে ফ্ৰাই হোৱাৰ পিছত ইয়াতে গৰম পানী এড কৰিম। গোটেই মিশ্ৰণটো ভালদৰে উতল অহাৰ পিছত ফ্ৰাই কৰি থোৱা মাছখিনি এপিচ এপিচকৈ দি দিম। আৰু থৈ দিয়া কিচমিচখিনি ইয়াতে দি দিম। লগতে ফ্ৰাই কৰি থোৱা পিঁয়াজখিনিও ইয়াতে দি দিম। লগতে গৰম মছলাখিনিও দি দিম আৰু গোটেইখিনি ভালদৰে এবাৰ লৰাই দিম। গোটেইখিনি মিশ্ৰণ প্ৰায় 2-3 মিনিট সময়ৰ কাৰণে উতলিবলৈ দিম। 2-3 মিনিট সময় উতল অহাৰ পিছত ইয়াতে এচামুচ ঘি দি দিম। চাওক, আমাৰ মাছৰ কালিয়া দেখিবলৈ খুব ধুনীয়া হৈছে আৰু ইয়াৰ পৰা খুব ধুনীয়া এটা এৰোমা ওলাইছে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব। আমাৰ মাছৰ কালিয়া ৰেডি হৈ গৈছে। মাছৰ কালিয়াখিনি ঠাণ্ডা হোৱাৰ পিছত এটা ছাৰ্ভিং বাউললৈ ট্ৰান্সফাৰ কৰিম। এনেদৰে ঘৰতে মাছৰ কালিয়া আপোনালোকে বনাই খাব আৰু আপোনালোকৰ প্ৰিয়জনকো বনাই খুৱাব। মোৰ চেনেলত মাছৰ আৰু বহুতো ৰেচিপি দিয়া আছে, আপোনালোকে সেইবোৰ চাবৰ কাৰণে চিত্ৰাঞ্জলিছ ব্লগছ এণ্ড ৰেচিপি ভিজিট কৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।